মহানগৰী উন্মুক্ত নলাই প্ৰাণ ললে হাৰুতিকন মানি তিনি দিনৰ স্বাক ৰুদ্ধকৰ অভিযানৰ অন্তত আজি পুৱা 9 বজাত উদ্ধাৰ হল নুনমাটি ভৱানীপুৰৰ অবিনাশ সরকারৰ মৃতদেহ ৰাজগৰৰ 6 নং উপপথৰ এটা নলাত উদ্ধাৰ হৈছে দ্বিতীয় শ্ৰেণী ছাত্ৰ অবিনাশৰ নস্বৰদেহ বৃহস্পতিবাৰে নিশা কৃত্ৰিম বানৰ মাজতে জ্যোতিনগৰৰ নলাত উটি গৈছিল কণমানিটি ঘটনা সংঘটিত হোৱা স্থানৰ পৰা প্ৰায় 5 কিলোমিটাৰ দূৰত্বত উদ্ধাৰ হৈছে অবিনাশৰ মৃতদেহ ঘটনা সংঘটিত হোৱা জ্যোতিনগৰৰ নলাটো সংযোগ হৈছে গভৰ্ণমেণ্ট প্ৰেছৰ সন্মুখৰ নলাৰ সৈতে তাৰ পিছত গভৰ্ণমেণ্ট প্ৰেছৰ পৰা পত্তৰ বিপৰীত দিশলে সংযোগ আছে আৰু এটা কালভাৰ্ট এই কালভাৰ্টেৰে ৰাজগৰৰ নলালৈ উঠি আহিছিল অবিনাশ কিয়নো কালভাৰ্টটোৰ পানী সানমাৰি দিশে আহি সানমাৰিৰ উৰণ সেতুৰ তলেৰে ৰেল লাইনৰ তলেৰে ৰাজগৰত সংযোগ হৈছে তাৰ পৰা পুনে পুনে ভৰলুত সংযোগ হৈছে প্ৰায় 15 ফুট বহল আৰু 6 ফুট দ এই নলাটো উদ্ধাৰ অভিযানত আৰু যদি পলম হলহেঁতেন হয়তো ভৰলুত পৰাৰো সম্ভাৱনা আছিল কিন্তু আজি পুৱাৰে পৰা আৰক্ষী এন ডি আৰ এফ এছ ডি আৰ এফৰ লগতে জি এম চি কৰ্মীয়ে বিভিন্ন স্থানত চলোৱা অভিযানৰ অন্তত ৰাজগড়ত উদ্ধাৰ হল কণমানিটিৰ মৃতদেহ মৃতদেহ জি এম চি এইচলৈ প্ৰেৰণ কৰি পৰিয়ালৰ লোকৰ দ্বাৰা চিনাক্ত কৰা হল লগতে মৰণোত্তৰ পৰীক্ষা সম্পন্নৰ পিছতে অবিনাশৰ ডি এন এ পৰীক্ষাৰ বাবে পিতৃ মাতৃৰ পৰা ডি এন এ ছেম্পল সংগ্ৰহ কৰা হৈছে আৰক্ষী প্ৰশাসনৰ সৈতে তিনিদিনে নলাই নলাই নামিও পুত্ৰক জীৱন্তে উদ্ধাৰ কৰিব নোৱাৰিলে দুৰ্ভগীয়া পিতৃয়ে জি এম চি এইচৰ মৰ্গত কণমানি নিথৰ দেহ দেখা মাত্ৰকে সৰগ ভাগি পৰে পৰিয়ালটোৰ মূৰত কেৱল পিতৃ মাতৃ তথা পৰিয়ালৰ লোকে নহয় কণমানি অবিনাশৰ অকাল মৃত্যুৱে এতিয়া সমগ্ৰ ৰাজ্যবাসীক কন্দুৱাইছে কিন্তু উন্মুক্ত নলাই ইজনৰ পিছত সিজনৰ প্ৰাণ কঢ়াৰ পিছতো যেন কুম্ভকৰ্ণ নিদ্ৰাত জি এম চি জি এম ডি এ তথা কামৰূপ মহানগৰ প্ৰশাসন যেনেকৈ যি সুধিছে এইটো দিছোঁ যাই থাকোঁতে পঢ়ি থকা কথা কৈছোঁ পাপা তোমাৰ পঢ়া কেনেকৈ হৈছে পৰীক্ষা কেনেকৈ হৈছে পাপা কৈছোঁ পাপা পৰীক্ষা ভাল হ'ব কিন্তু পাপা তুমি মোক এইবাৰ চাইকেল দিবা না মোৰ সৰু দুদ্ধবিলাক চাইকেল লৈছে মই কৈছোঁ পাপা পঢ়া ভাল হৈছে না তোমাৰ কৈছোঁ অঁ পাপা পৰীক্ষা ভাল হ'ব মই কথা পাতি পাতি কৈ আছো মই চলিৰ লগত যাই থাকোঁতে ভগৱানৰ কি ভাল কল্যাণ হ'ব ভগৱান তোমাক তুমিয়ে জানো ভাল কৰিছ না বেয়া কৰিছ তুমিয়ে জানিবা কি ভাই এক্সিডেণ্ট হ'ব নিজে ভাবিব পাৰে নাই মোৰ মই নিজে গাড়ী চলোৱা ইমান ভাল গাড়ী চলা মোৰ নিজৰে কি হৈ গ'ল নিজে ভাবিব পাৰে নাই মোৰ কি হ'ল মোৰ যে চলি যদি লাগি লোৱা ময়ে যদি মৰি লাগি লোৱা বহুত শান্তি পালো কিবা কাৰণত মই চলিক বিচাৰি যায় মই কিবা কাৰণত মই বাচিছো ময়ো মৰিলো হয় অলপৰ কাৰণে মই কিবা কাৰণত তাতে কিবা গছৰ ঠাইনি চাইনি ধৰি কিবা কাৰণে মই উঠিব পাৰিছো আজি মই যদি মৰিলো হয় মোৰ ভাল লাগিল হয় আৰু মোৰ চলি পুৰা ভগৱানৰ চলি যি শান্ত চলি যি কয় সেয়ে শুনে কাৰো কমপ্লেইন নাই কোনো কমপ্লেইন নাই তাত স্কুলৰ পৰীক্ষা ৰিজাল্ট ভাল কৰিছে আমাৰ দুখীয়া মানুহৰ ঘৰত যাব আপুনি তাকতো আৰু অশেষ ধন্যবাদ কিন্তু মই হাতযোৰ কৰি অনুৰোধ কৰিছো উন্মুক্ত নলাবিলাক সোনকালে বন্ধ কৰক আপোনালোকে বন্ধ নকৰিলে কোনে কৰিব এনেকা আমাৰ দুখীয়া মানুহৰ জীৱন এনেকাই হৈ থাকিব আমাৰ মিডিয়া আমাৰ প্ৰশাসন যন্ত্ৰটো ইমান তৎপৰতাৰে কাম কৰিছে মই বহুত ভাল পাইছো ফাৰ্ষ্টত মই কিবা কিবি কৈছিলো পিছৰ পৰ্যায়ত আমাৰ পুলিচ প্ৰশাসন বহুত কাম কৰিছে প্ৰশাসনে কাম কৰাৰ কাৰণে আজি মোৰ নাতিটো পোৱা গ'ল অশেষ অশেষ ধন্যবাদ আমাৰ প্ৰশাসনক মই নমস্কাৰ কৰি কণমানি অবিনাশ সরকার প্রথম নহয় মহানগরীর পূর্বেও শিশুসহ কেবাজনের প্রাণ লৈছে উন্মুক্ত নলায় 2006 চনত লাল গণেশত নলাত পৰি মৃত্যু হৈছিল 58 বছৰীয়া ঝুমুৰ কৰ্মকাৰৰ 2007 চনৰ 29 আগষ্টত চানমাৰি নলাত পৰি মৃত্যু হৈছিল উপামণি চৌধুৰী 2011 চনত জুৰুদৰ নলাত পৰি মৃত্যু হৈছিল বিনয় মোহন দাস নামৰ লোকজনৰ 2012 চনত উজান বজাৰত নলাত পৰি মৃত্যু হৈছিল সপ্তম শ্ৰেণীৰ ছাত্ৰী সাগৰিকা বৰাৰ 2013 চনৰ 12 ছেপ্টেম্বৰত বেলতলাত নলাত উদ্ধাৰ হৈছিল সঞ্জয় বাল্মীকিৰ মৃতদেহ একেটা বছৰতে অৰ্থাৎ 2013 চনত চিজুবাৰীত নলাত পৰি মৃত্যু হৈছিল 4 বছৰীয়া ৰফিকুলৰ 2023 চনৰ 22 জুনতো হাতীগাঁৱত নলাত পৰি মৃত্যু হৈছিল নৰেন চৌধুৰী নামৰ এজনৰ শেহতীয়াকৈ কিছুদিন পূৰ্বে অৰ্থাৎ 4 জুনৰ নিশা কৃত্ৰিম বানৰ মাজতে জ্যোতিনগৰৰ নলাত পৰি অকাল মৃত্যু কাকোৱালি ল'লে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ অবিনাশ সৰকাৰে
পুনপটিয়াকৈ সংযুক্ত হম দীপাংকৰে ৰাতিপুৱাৰ পৰা আমাক দেখুৱাই গৈছে জনাই গৈছে সকলো খবৰ আমাক জনাই গৈছে আমি এই মুহূৰ্ততে দীপাংকৰৰ সৈতে সংযুক্ত হম দীপাংকৰ এটা হুকাবহ খবৰ এটা হুকাবহ ঘটনা বৰ্ণনা কৰিব নোৱাৰি আচলতে একো কিন্তু মই আপডেটখিনি আপোনাৰ পৰা জানিবই লাগিব নিশ্চয় বাপৰি আৰু কিছু সময় লাগিব তাৰ পিছত অবিনাশৰ নিঠৰদে গটাই দিয়া হ'ব পৰিয়াল লোকক ইতিমধ্যে আমি পুৱাৰে পৰা আমি গ্ৰাউণ্ডত থাকি খবৰসমূহ দৰ্শকসকলক জনাই গৈছোঁ আমিও বৰ্ণনাহীন হৈ পৰিছোঁ আমিও কান্দোনত এক প্ৰকাৰ সেই পৰিয়ালটোৰ সৈতে সহ ইতিমধ্যে সহযোগিতা আগবঢ়াইছোঁ চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা যিধৰণে তিনিটা দিন তিনি নিশা যিদৰে অবিৰত এই অভিযান চলোৱা হৈছিল তাৰ পিছত এটা সুখবৰ পৰিয়ালৰ বাবে কাৰণ জীৱিত নহ'লেও অন্ততঃ মৃত অৱস্থাত হ'লেও অবিনাশক পৰিয়াললোকে লাভ কৰিলে আৰু আজি ৰাতিপুৱা 8:10 সেই খবৰটো পৰিয়ালে লাভ কৰিছিল তাৰপিছত ঠিক 9:30 তেওঁলোকে মৰ্গত আহি সেই মৃতদেহটো প্ৰত্যক্ষ কৰি পৰিয়াললোকে নিশ্চিত হৈছিল যে সেয়া অবিনাশৰ মৃতদেহ এই মুহূৰ্তত মই হৰিলাল সরকার অবিনাশৰ পিতৃক মই দেখিবলৈ সক্ষম হৈছোঁ প্ৰশাসনৰ আন এগৰাকীও লোক আছে মই তেওঁলোকৰ সৈতে যদি কিছু কথা বাৰ্তা হওঁ প্ৰশাসনৰ লোকৰ সৈতে মই কিছু যদি কথা পাতোঁ তেতিয়া নলাৰ যিটো এটা ডাইভাৰ্চনৰ কথা কোৱা হৈছিল প্ৰায় 5-6 কিলোমিটাৰ নিলগত অবিনাশৰ মৃতদেহ উদ্ধাৰ হ'ল কেনেকৈ গোটেই সংযোগটো আহিল ক'ৰ পৰা কেনেদৰে আহিল আমাৰ মেক্সিমাম গুৱাহাটীৰ যিটো পাহাৰৰ ড্ৰেইনেজ চিষ্টেমটো বা GMCA বা কনচাৰ্ণ ডিপাৰ্টমেণ্টবিলাকে কৰি আছে আমাৰ গোটেইখিনি লিংক আছে পানীটো তাতে যোনখিনি পানী আহে কোন কোনফালে গ্ৰেডিয়েণ্ট মিলে কোনফালে পানী যাব বা কোনফালে দি মানে হেৰি আছে তেনেকৈ পানীটো যায় চ' অভাৰফ্ল'ৰ কাৰণে পানী যেতিয়া বৰষুণৰ পানী যিহেতু বেছি আছিল তেতিয়া তো তেনেকৈ মানে বাচ্চাটো প্ৰথমে চানমাৰি তাৰপিছত ক'ৰ পৰা কেনেকৈ লিংক আহিল গোটেইখিনি লিংক আছে এইটো একচুৱেলি আমাৰ কনচাৰ্ণ যোন ডিপাৰ্টমেণ্ট আছে লেণ্ড ডিপাৰ্টমেণ্ট গম পাব তেখেতলোকে কোনফালে ক'ত লিংক আছে একচুৱেলি আমাৰ গোটেই এণ্টায়াৰ গুৱাহাটীৰ যোনবিলাক পানীটো ওলাই যাবলৈ ব্ৰহ্মপুত্ৰতে পৰিব লাগে ফাইনেলি তো গোটেইখিনি আমাৰ লিংক আছে তেনেকৈ ভাগ্য ভাল যে আমি ভৰলত পৰাৰ পূৰ্বেই আমি সেই মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ এটা ডাঙৰ ছাকচেছ দিনিতি যোৱা 3 দিন ধৰি আমিও লক্ষ্য কৰিছোঁ SDRF NDRF প্ৰশাসনৰ লোক টাফ কাৰ্য এইটো তথাপিও আমাৰ গোটেই কনচাৰ্ণ ডিপাৰ্টমেণ্ট SDRF NDRF GMCA আৰু গোটেইখিনি আমাৰ প্ৰশাসনৰ ফালৰ যিমানখিনি সহায় সহযোগ দিব লাগে চৰকাৰ CM ছাৰ আমাৰ যিহেতু কৈছে কামটো মানে সোনকালে হ'ব লাগে দ্ৰুতগতিত মানে মানে যদি তেখেতে জীয়াই আছে যদি দিয়াভাৱে পালে হয় যিহেতু তেখেতৰ মৃত্যু হৈছে তো তেনেকৈ আমাৰ পূৰা নেৰানেপৰা চেষ্টা কৰি আজি ৰিকভাৰ কৰিছে কঠোৰ বাস্তৱ আমি মানি ল'বই লাগিব আৰু অবিনাশৰ পিতৃ আছে পুনৰ মতে অলপ হ'লে আমনি কৰিম আপোনাৰ এই কাণখনতে কালি মুখ্যমন্ত্ৰীগৰাকীয়ে হাতখন ৰাখি আপোনাক আশ্বাস দিছিলে যে অতি সোনকালে আপোনাৰ পুত্ৰক উদ্ধাৰ কৰাই দিয়াৰ কাৰ্যক্ষেত্ৰ তেওঁলোক সম্পন্ন হ'ব পুনৰ কৈছিল মুখ্যমন্ত্ৰী যে আপোনালোকৰ ঘৰলৈ যাব তেওঁ কি ক'ব তেওঁৰ এই গোটেই কৰণীয় কথাখিনি নাই মই মামাক বহুত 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 ধন্যবাদ দিছোঁ কি ধন্যবাদ মানে এনেকুৱা ভাল লাগিছে মামা যেনেকৈ কথাখিনি কৈছে যেনেকৈ মোক ধৈৰ্য ধৰিব দিছে আমাৰ মুখ্যমন্ত্ৰীয়ে মোক ইমান ইমান ভাল লাগিছে তাৰমানে মই ক'ব নোৱাৰোঁ অনুভৱ কৰিব নোৱাৰোঁ মামাক এনেকৈ ভাল লাগিছে আৰু যেনেকৈ মোক ধৈৰ্য ধৰিব দিছে ঠিক যেনে কথা কৈছে সেনেকৈ কাম কৰিছে মই পৰিৱেশ দেখুৱাই লৈছোঁ এইগৰাকী পিতৃৰ হৃদয়খন কিমান কঠোৰ হ'ব লাগিব নিজৰ পুত্ৰক অতি ওচৰৰ পৰা তেওঁ হেৰুৱাইছে তাৰপিছত তেওঁ নিজে নামি গৈ নলাত 2 ৰাতি তেওঁ নলাৰ সমীপত নিশা উজাগৰি কটাইছে যোৱা নিশা ক'ত থাকিলে মই যোৱা নিশা মামাৰ মোক ক'লে এনেকুৱা দেহা হৰি তুমি ঘৰত যোৱা অলপ ধৈৰ্য ধৰা আমি কামখিনি কৰি আছোঁ এনে মামা বুজাইছে মামাৰ কথা মই শুনিলোঁ আমাৰ মুখ্যমন্ত্ৰীৰ কথা শুনাতে ধুনীয়াকৈ মই ধৈৰ্য ধৰিলোঁ ঠিক ৰাতিপুৱা মই টিভিটো চলাইছোঁ নিউজ চাওঁতে উদ্ধাৰ অভিযান তেহেঁতৰ পূৰা ছাকচেছফুল হৈছে মোৰ ভাল লাগছে আৰু তেতিয়া মই মামাক ইমান ধন্যবাদ ইমান ই কৰিম তাৰমানে কি ক'ম আৰু বুজাব নোৱাৰোঁ মোৰ ল'ৰাটো যেনেকৈয়ে নহওক মামাই যেনেকুৱা কথা কৈছে সেনেকুৱা কামখিনি কৰিছে মোৰ বহুত সময় কিছু লাগিল অলপ সময় লাগিছে আৰু সময়ৰ কাৰণে মোৰ ধৈৰ্য নাগে মামাই মোক বুজাইছে তুমি অলপ টাইম ৰখি দিয়া আছিল পিতৃ ধন্যবাদ জনাইছোঁ দীপাংকৰ আৰু তেওঁ যিহেতু মামাক ধন্যবাদ জনাইছে অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছে আৰু মুখ্যমন্ত্ৰীয়েও ছ'চিয়েল মিডিয়াযোগে শোক প্ৰকাশ কৰিছে এয়া হৈছে তেওঁৰ এটা টুইট তেওঁ সমবেদনা জ্ঞাপন কৰিছে দুৰ্ভগীয়া পৰিয়ালটোলৈ আৰু লগতে NDRF SDRF তথা জিলা প্ৰশাসনে উদ্ধাৰ অভিযানত চলোৱা তৎপৰতাক লৈ তেওঁ কৃতজ্ঞতা জ্ঞাপন কৰিছে শনিবাৰে ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযানত বুজ লোৱাৰ লগতে অবিনাশৰ দুৰ্ভগীয়া পিতৃ মাতৃক সাক্ষাৎ কৰি অবিনাশৰ কনিষ্ঠ ভাতৃ পঢ়া শুনাৰ দায়িত্ব লোৱাৰ আশ্বাস দিছিল আৰু কাইলৈ অবিনাশৰ ঘৰলৈ গৈ দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰিব বুলিও কৈছিলে অবিনাশৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে এতিয়া শোক প্ৰকাশ কৰিছে আৰু
লগতে তেও গুটে কথাখিনি কইছে যেহেতু কালির দিনত দেখিবলে পোয়া গছলে যে তেও যথেষ্ট আশ্বাস দিছিল হান্তনা দিছিল আর লগতে তেও বিশেষক অবিনাশৰ পিতৃক এটা কথা কইছিলে যে তো ঘৰলৈ যা আজি তো ঘৰত হু আর তার পাছতে তেও সংবাদ মাধ্যমক কইছিলে যদি হে পিতৃ মাতৃ কিবা এটা হৈ যায় তেতিয়া হলে আৰু এটি কণমানি আছে হেতু নিঠৰুৱা হ'ব এনে ধৰণে খুব সুন্দৰ কৈ তেও ব্যাখ্যা কৰিছিল এটা অতি আবেগ বিহবল এটা পৰিবেশ আছিল আৰু হসা কৈ এনেকুৱা ধৰণৰ কথাবিলাকে আসলতে এটা পৰিয়ালক যথেষ্টখিনি সাহস দিয়ে আৰু সেই সাহসে বুলিয়ে ক'ব পাৰি যে আজি পিতৃয়ে সেই সাহসেৰে অন্তত সংবাদ মাধ্যমৰ আগত তেওঁ ভাষ্য প্ৰদান কৰিবলৈ এটা সাহস পাইছে আৰু কণমানি জী যিহেতু মৃতদেহ উদ্ধাৰ হৈছে ভাষ্য কিছুমান আছে আমাৰ হাতত আমি আগবঢ়ালোঁ মই অতি দুখৰ মাজতে মই এছ ডি আৰ এফ আৰু আমাৰ জি এম চি যিসকল কৰ্মচাৰী অফিচাৰ বা আছে কৰ্মচাৰীসকল তেখেতলোকক ধন্যবাদ দিছোঁ অশেষ কষ্ট কৰিলে আজি তিনিদিন ধৰি আমি ঘটনাটো ঘটাৰ দিনাৰ পৰাই আমি এটা ৰোড মেপ আমি হেৰি কৰিছিলোঁ বনাই লৈছিলোঁ ৱাটাৰ ৱেটো কেনি আহিব পাৰে কেনি আহে আমি এটা মেপ বনাই লৈছিলোঁ সেই হিচাপত যি জেগাতে ঘটনাটো ঘটিছে সেই চ'ৰ্চৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ আমি দুদিন ধৰি আমি অপাৰেশ্যন কৰিলোঁ কৰি পেলাই কালি ৰাতি 8 বজালৈকে আমাৰ এই অপূৰ্ব চিহ্না পথলৈকে আমি অপাৰেশ্যন কৰিলোঁ তালৈকে যেতিয়া ছাকচেছ নহ'লোঁ আমাৰ সন্দেহ হ'ল যে অনিল নগৰ চাম্পৰ ভিতৰতে এই আণ্ডাৰগ্ৰাউণ্ড ডিনটোতে থাকিব পাৰে আজি ৰাতিপুৱা 6 বজাৰ পৰা আমি অপাৰেশ্যন কৰিলোঁ কৰি পেলাই দেখিছোঁ 1 মিটাৰ অহাৰ পিছতে আমি ছাকচেছ কাৰণ জ্যোতিনগৰৰ যিটো ড্ৰেইন সেই ড্ৰেইনটো আহি পেলাই আমাৰ যিটো গভৰ্ণমেণ্ট প্ৰেছ আছে প্ৰেছৰ এম আৰ ডি সেই ড্ৰেইনটোতে লগ লাগিছে সেই এম আৰ ডি ড্ৰেইনটো যোন জেগাত লগ লাগিছে এই কানেক্টিং পইণ্টটো সেইটোতে এটা ক্ৰছ কালভাৰ্ট আছে কালি আমি সেই ক্ৰছ কালভাৰ্টতো মানুহ সোমাই দিছিলোঁ সেই ক্ৰছ কালভাৰ্টতে আহি পেলাই এম আৰ ডিৰ সেই আপোনাৰ নৰ্দাৰ্ণ ছাইডত পৰেহি সেই ড্ৰেইনটোৱেদি আহি আহি সেই চানমাৰি ব্ৰিজলৈকে কালি চোৱা হ'ল চানমাৰি ব্ৰিজৰ তললৈকে সেই তলেদি আহি পেলাই আপোনাৰ যিটো ৰেলৱে ড্ৰেইনত লাগিছে সেই ৰেলৱে ড্ৰেইনটো লিংক হৈছে এই ৰাজগড়ৰ ইনাৰ ড্ৰেইনটোত আমি সন্দেহ কৰিছোঁ যে আৰু ওলাই পানী ওলাই যোৱা যিটোকে ৰাস্তা এইটোৱেই যদি পানীত উটি আহিছে তেতিয়াহ'লে এই ড্ৰেইনটো অনিলগৰ চাম্পৰ ভিতৰতে আমি উদ্ধাৰ কৰিব পাৰিম ডাঙৰ ব্লক এটা আছিলে সেই ব্লকটোতে হয়তো লাগি ধৰিলেছে সফল হৈছোঁ ভাল লাগিছে দুখৰ মাজতে ভাল লাগিছে আৰু এইটো এটা অকাল্পনিক ঘটনা ইমান দূৰত আহি যোৱা জ্যোতি নৰ্থ ইষ্টটো হৈছে তাৰপিছত আহি ইয়াত আহি বিচাৰি পোৱাটো একচুৱেলি দুখৰ মাজতে এটা সুখৰো খবৰ গতিকে পাইছে যে তাকে ধন্যবাদ দিছোঁ গোটেই টীমটোকে কিন্তু এইটো একচুৱেলি বহুত দুখ লগা বিষয় এই চৰকাৰে কি কৰি আছে সদায় চাফা কৰোঁ সদায় চাফা কৰোঁ সদায় চাফা কৰোঁ এদিন কৰে পিছদিনা আকৌ আৱৰ্জনা সৃষ্টি হৈছে কি যে কৰিছে ক'ব নোৱাৰে চৰকাৰে এই এই ইয়াত দুনিয়াৰ আৱৰ্জনা ইমান ভৰ্তি হৈ থাকে আমি মই নিজে ঘৰৰ ওচৰত দেখা পাওঁ সদায় ইয়াত বানপানীত আজি 3 দিনত সাগৰৰ দৰে পোত খুৱাই আছে ইয়াত মানে চাফা কোনো কোনো চৰকাৰৰ কোনো হেৰিয়ে নাই এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগা